নমস্কাৰ অকল স্বাগতম জনাইছোঁ আজিৰ এই বিশেষ ভিডিঅ'টোত আপোনালোকৰ মাজত লৈ আহিছোঁ যে ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন চমুকৈ ডি এম ই আৰু লগতে আমাৰ যি চাৰিখনকৈ মেডিকেল কলেজ ইতিমধ্যেই যি গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ এই এক্সামটো হোৱা নাই কিন্তু ইয়াৰ অনলাইন প্ৰচেছখিনি ইতিমধ্যে শেষ হৈছে কে টি এম আই হ'ল বহুদিনেই হ'ল কিন্তু ইয়াৰ এক্সাম হোৱা নাছিল কিন্তু শেহতীয়াকৈ যি নতুনকৈ হোৱা মেডিকেল এক্সাম ষ্টাফ নাৰ্ছ সেই ষ্টাফ নাৰ্ছৰ এক্সামটো হৈ গ'ল আৰু লগতে ৰিজাল্টটো দিলে ভেৰিফিকেশ্যন হ'ব আৰু লগে লগে ইয়াৰ নিযুক্তিখিনিও হৈ যাব এতিয়া কথাটো হ'ল আমাৰ যিখিনি বাকী থকা পথ যেনে ধৰক গ্ৰেড থ্ৰী হওক বা গ্ৰেড ফ'ৰে হওক এই পথখেনিৰ এক্সাম কিন্তু এতিয়ালৈকে হোৱা নাই আজি সেই বিষয়ে এই ভিডিঅ'টোত আলোচনা কৰিম আচলতে যে এই এক্সাম আৰু এডমিট কাৰ্ডসমূহ আচলতে কেতিয়া মানে প্ৰকাশ পোৱাৰ এটা সম্ভাৱনা আছে গতিকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু শেষলৈকে চাব আমি ইয়াৰ বিষয়ে আজি কিছু কথা আলোচনা কৰিম যে ডি এম ইঅ ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যনৰ যি চাৰিখনকৈ নতুন মেডিকেল কলেজ তাৰ গ্ৰেড থ্ৰী গ্ৰেড ফ'ৰৰ পদসমূহ আচলতে যিহেতুকে মাননীয় যি স্বাস্থ্যমন্ত্ৰী আছিল তেখেতকো কৈছিল যে এই পদসমূহ আচলতে আমাৰ যেতিয়া ডাইৰেক্ট ৰিকুইটমেণ্ট হ'ব গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ তেতিয়া এই পথসমূহৰ ৰিক্ৰুইটমেণ্ট বা পৰীক্ষাসমূহ হ'ব বুলি কৈছিল কিন্তু যিহেতুকে এটা কথা মেডিকেলবিলাকত আচলতে আগতীয়াকৈ কিছুমান পদৰ আৱশ্যক হয় যেনে ধৰক ষ্টাফ নাৰ্ছ সেই ষ্টাফ নাৰ্ছৰখিনি যেতিয়াই কেনেদৰে আগতীয়াকৈ লোৱা হ'ল আৰু ষ্টাফ নাৰ্ছৰ পিছতহে বাকী যিবিলাক পদ থাকিব যেনে গ্ৰেড থ্ৰী হওক বা গ্ৰেড ফ'ৰে হওক এইবিলাক ছুইপাৰ ৱাৰ্ড তাৰপিছত ৱাৰ্ড বয় এইবিলাক পদৰ নিযুক্তি হ'ব গতিকে এইখিনি পথ অলপমান দেৰিকৈ হ'ব দেৰিকৈ মানে বেছি দেৰি নহয় যেনেকুৱা ধৰক জুন বা জুলাই মানত এই ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যনৰ যি গ্ৰেড ফ'ৰ আৰু গ্ৰেড থ্ৰী পদ আছে সেই পদসমূহৰ এক্সাম হ'ব বুলি আমি এটা আশা কৰিব পাৰোঁ কিন্তু আপোনালোকে গমেই পাইছে শেহতীয়াভাৱে আমাৰ ষ্টাফ নাৰ্ছত এক্সাম হ'ল কাৰণ ষ্টাফ নাৰ্ছখিনি আমাৰ মেডিকেল একজামবিলাকত লাগিবই গতিকে এইটো বিশেষ চিন্তা কৰাৰ কোনো কাৰণ নাই কিন্তু এই ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যনৰ এডমিট কাৰ্ডসমূহ তাৰপিছত ইয়াৰ আৰু এডমিট কাৰ্ডসমূহ মোটামুটি কম দিনৰ ভিতৰতে ৱেবছাইটত মুকলি হ'ব গতিকে আপোনালোকে প্ৰিপেৰেশ্যনখিনি ৰাখক ডাইৰেক্টৰ অফ মেডিকেল এক্সামৰ ইতিমধ্যে বহুদিন ধৰি কেণ্ডিডেটসকলে ইয়াৰ প্ৰিপেৰেশ্যন কৰিও আছে কম দিনৰ ভিতৰতে এই এক্সামটো অনুষ্ঠিত কৰা হ'ব আৰু এই এক্সামটো হ'বই যিহেতুকে ষ্টাফ নাৰ্ছৰো এক্সামটো হৈ গ'ল তেতিয়াহ'লে ইয়াৰ বিশেষ আমি চিন্তা কৰাৰ কোনো কাৰণ নাই যিসকলে অনলাইন এপ্লিকেশ্যন কৰিছে তেখেতসকলে ইয়াৰ পৰীক্ষা দিবলৈ পাৰিব গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰৰ নতুনকৈ আমাৰ মেডিকেল আছিল পুনৰ আঢ়ৈখন মেডিকেল তিনিচুকীয়া মেডিকেল নগাঁও মেডিকেল ধুবুৰী মেডিকেল এই মেডিকেলবিলাকত আচলতে এই পথসমূহ ৰিক্ৰুইটমেণ্ট কৰিব নলবাৰী নগাঁও তিনিচুকীয়া মোটামুটি চাৰিখনকৈ মেডিকেল কলেজ আছিল কিন্তু পাঁচখন হ'ল এতিয়া আৰু গতিকে এই মেডিকেল কলেজসমূহৰ এক্সামবিলাক অহা আমি আজি জুন আৰু জুলাই মাহৰ আশা কৰিব পাৰোঁ কাৰণ জুন আৰু জুলাই মাহত যিহেতুকে আছাম ডিৰেক্ট ৰিক্ৰুইটমেণ্টৰো এক্সাম হ'ব গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ সেই হেতুকে এই এক্সামটোৰ লগে লগে এই ডিৰেক্টৰ অফ মেডিকেল এডুকেশ্যনটোৰ এক্সামসমূহ অনুষ্ঠিত কৰা হ'ব বুলি আমি আশা কৰিব পাৰোঁ আৰু এই কথাটো কেইদিনমান আগতে মাননীয় স্বাস্থ্যমন্ত্ৰী মহোদয়ো এই কথাটো কৈছিল গতিকে বিশেষ চিন্তা কৰাৰ কাৰণে আৰু এডমিট কাৰ্ডসমূহ ইয়াৰ যদি জুন আৰু জুলাই মাহত হয় তেতিয়াহ'লে আপোনাৰ মে' মাহমানত ইয়াৰ এডমিট কাৰ্ডসমূহ মুকলি কৰাৰ এটা চাঞ্চ আছে আৰু আপোনালোকে গমেই পাইছে যে যিহেতুকে লোকসভা নিৰ্বাচন এপ্ৰিল মাহত অনুষ্ঠিত কৰা হ'ব গতিকে তাৰ আগতে এই নিযুক্তিসমূহ দিয়াও সম্ভৱ নহয় কাৰণ বহুত কাম আছে ইয়াত এক্সাম হ'ব লগা আছে তাৰপিছত আপোনাৰ ভেৰিফিকেশ্যন ৰিজাল্ট ভেৰিফিকেশ্যন ৰিজাল্ট এইবিলাকৰ পিছতে এপইণ্টমেণ্ট গতিকে এটা দীঘলীয়া প্ৰচেছ সেইকাৰণে ইলেকশ্যনৰ পিছত এই নিযুক্তিসমূহ সম্পন্ন কৰিব গতিকে আজি এইখিনি অলপ ইনফৰ্মেশ্যন আপোনালোকৰ মাজত দিলোঁ ডিৰেক্টৰেট অফ মেডিকেল ইডুকেশ্যনৰ যি লিখিত পৰীক্ষা গ্ৰেড থ্ৰী আৰু গ্ৰেড ফ'ৰ অসম চৰকাৰৰ ৰাজ্যিক পৰ্যায়ৰ নিয়োগ আয়োগ ষ্টেট লেভেল ৰিক্ৰুইটমেণ্ট কমিশ্যনৰ দ্বাৰা প্ৰকাশিত বিজ্ঞাপনৰ আধাৰত নিয়োগ সহায়িকা নামৰ এখন ই বুক আপোনালোকৰ বাবে লৈ আহিছোঁ য'ত তৃতীয় আৰু চতুৰ্থ বৰ্গৰ বাইছ হাজাৰ সাতশ যি পদ আছিল সেই পথসমূহৰ বাবে এখন ই বুকুক আপোনালোকৰ মাজত লৈ আহিছিলোঁ যিখন ই বুক ইতিমধ্যে বি বি আৰ এ এছ এক্সামত যথেষ্ট কমত আহিছিল এই বুকখনৰ পৰা আৰু বহুতো কেণ্ডিডেটসকলেও ইতিমধ্যে চাকৰি লাভ কৰিবলৈ সক্ষম হৈছিল প্ৰায় নাইণ্টি পাৰ্চেণ্ট কমন এম চি কিউ এইখনৰ পৰাই আহিছিল আৰু আপোনালোকে যদি ডাইৰেক্টৰ অফ মেডিকেল এডুকেশ্যন বা এ ডি এ ডি এক্সাম দিম বুলি ভাবি আছে তেতিয়াহ'লে এই বুকখন ল'ব পাৰে আপোনালোকে গোটেইখিনি চিলেবাছ সুন্দৰকৈ ইয়াত কভাৰ কৰা হৈছে আৰু এই কিতাপখন যদি আপুনি ভালদৰে পঢ়ে তেতিয়াহ'লে আপোনাৰ এটা চাকৰি লাভ কৰিবলৈ যথেষ্ট আশা আছে গতিকে আপোনালোকে যোগাযোগ কৰি লব আমাৰ ডিসক্রিপশন লিংক থাকিব বা আমি কৰিম তাত গৈ পেলাই আপোনালোকে চাব পাৰিব আসাম ডেক রিকমেন্টর আৰু গ্ৰেড ফৰ গ্রেড ফোর খালি বাবে ই বুকখন আৰু এখন আছে গোটেইখিনি সিলেবাস আছে ইয়াতে আপোনালোকৰ জেনেৰেল নলেজৰ পৰাই জিঅগ্ৰাফি আসাম হিস্টরি ইণ্ডিয়ান হিস্টরি স্পৰ্টছ কালচার জেনারেল মেথামেটিক্স মোক টেস্ট রিজনিং ইংলিশ গ্রামার পলিটি সায়েন্স কম্পিউটার লিটারেচার কারেন্ট এফেয়ার্স প্রিভিয়ার্সেস কুয়েশন পেপার ও গোটেখিনি সুন্দরক কভার করা আছে আপনার যদি লাগে তো আপনাদের যোগাযোগ করে লব তো আজির এই ভিডিওটি মানে যদি ভিডিওটি ভাল লাগিছে বা শেয়ার করে দো আজিল ইমানে আস ধন্যবাদ